গুৱাহাটী ভাকি ৰাইজ আপোনালোকে ভালে আছেনে? এনেকুৱা গৰমত আপোনালোকে পানী ঠিকে ঠিকে পাই আছেনে? আজি চাৰিদিনৰ পৰা গুৱাহাটীত ইমানেই পানীৰ অভাৱ হৈছে, আপুনি ৰাতিপুৱা উঠি মুখখন ধুবলৈও পানী নাই, পানীৰ কাৰণে ৰাস্তাত প্ৰতিবাদ কৰিব লগা হৈছে। অসমত সমস্যা সমাধানৰ বাবে ঘৰত বহি থাকিলে নহ'ব, প্ৰতিবাদ কৰিব লাগিব, নহ'লে ৰজা ঘৰীয়াই কেনেকৈ গম পাব? পানীয়ে জীৱন বুলি জানিও ৰাস্তাত প্ৰতিবাদ কৰিব লাগে। আজি চাৰিদিনৰ পৰা গান্ধী বস্তি, চাবোন ফেক্টৰী, চৰণীয়া হিলছ, ৰাজগড়ৰ বাসিন্দাসকলৰ কি অৱস্থা হৈছে কোনে বুজিব? আচলতে ভুল কাৰ বা কাৰ গাফিলতিৰ বাবে এনেকুৱা কষ্ট কৰিব লগা হৈছে সাধাৰণ জনতাই? মহানগৰীৰ গণেশগুৰি চানমাৰীত গুৱাহাটী ছাত্ৰ সন্থাৰ প্ৰতিবাদ। গুৱাহাটীবাসীক বিশুদ্ধ খোৱাপানী যোগান ধৰাৰ দাবী আচুৰ। ছাত্ৰ ছাত্ৰীৰ লগতে পুৰুষ মহিলাসকলে অংশ লৈছে প্ৰতিবাদত, হাতে হাতে বাল্টি মগ লৈ প্ৰতিবাদ। দক্ষিণ গুৱাহাটী ছাত্ৰ সন্থাৰ উদ্যোগত গণেশগুৰি বিকেটাৰৰ সন্মুখত প্ৰতিবাদ কৰিলে। নিশ্চিতভাৱে বিজেপি চৰকাৰখনে দিনৰ পিছত দিন প্ৰতিশ্ৰুতি দি লগাইছে। গুৱাহাটী মহানগৰীবাসী, অসমৰ জনসাধাৰণৰ সমস্যা কি তেওঁলোকে গুৰুত্ব দিয়া নাই? পানীয়ে প্ৰাণ বুলি অহাৰ কথা আছে, যিটোৰ প্ৰতি তেওঁলোকে গুৰুত্ব দিয়া নাই। আজি জনসাধাৰণে কিয় ভুগি আছে? গতিকে বিজেপি চৰকাৰক ইয়াৰ পৰা সকীয়াই দিছোঁ যে জনসাধাৰণে যিটো সমস্যা, মূল সমস্যা, সেই সমস্যাত গুৰুত্ব দিয়া। তেওঁলোকে নিৰ্বাচন, বিধানসভাৰ তেওঁলোকে মেল মিটিং এইবিলাক নহয়, জনসাধাৰণে কিটো সমস্যাত ভুগি আছে, গতিকে বিজেপি চৰকাৰ, অসম চৰকাৰক, হিমন্ত বিশ্ব শৰ্মাক আমি এই বিক্ষোভ কাৰ্যসূচীৰ পৰা সকীয়াই দিছোঁ। অতি শীঘ্ৰে নিৰ্বাচন, পৌৰসভা নিৰ্বাচনৰ আগমুহূৰ্তত তেওঁলোকে খোৱাপানী যোগান ধৰক। আজি পাহাৰত থকা মানুহে পাহাৰত মানে কেনেকৈ পানীৰ ব্যৱস্থা কৰিছে? যি পানী কিনিবৰ কাৰণে 700 বা 1000 টকা লাগে, গতিকে বিজেপিয়ে কিয় গুৰুত্ব দিয়া নাই? জনসাধাৰণে খাবৰ কাৰণে যি পইচা আদায় লোৱা হৈছে, এই গৰমখনত মানুহে যিবোৰ বিদ্যালয়ত যোৱাৰ আগমুহূৰ্তত পানী আনিব লগা হৈছে, গতিকে বিজেপি চৰকাৰখনে সমস্যাসমূহ সমাধান কৰক। নিৰ্বাচন বাদ দিয়া মানুহে উপজাই তেওঁলোকক ভোট দিব যেতিয়া সমস্যা সমাধান হৈ যাব, গতিকে বিজেপি চৰকাৰক সকীয়াই দিছোঁ, অতি শীঘ্ৰে তেওঁলোকে খোৱাপানী যোগান ধৰিব লাগে। যদি বিজেপি চৰকাৰখনে পৰিণিব আগত খোৱাপানীৰ ব্যৱস্থা নকৰে, অতি তেওঁলোকক আমি সকীয়াই দিছোঁ। অনাগত দিনত ইয়াতকৈ বিক্ষোভ কাৰ্যসূচী আমি হাতত ল'বলৈ বাধ্য হ'ম। গতিকে এইটো অতি লজ্জাজনক কথা, আপোনালোকে ৰাইজক প্ৰতিশ্ৰুতি দিয়ে আপোনালোকে দায়িত্ব পালন কৰি লাভ নাই। আপোনালোকে প্ৰণালীৰ প্ৰাণ যদি আপোনালোকে পানী বুকিং কৰি যোগান ধৰিব নোৱাৰে, তেতিয়াহ'লে আপোনালোকৰ ইয়াতকৈ বেয়া কথা আছে। গতিকে আজি ক'ত গুৱাহাটী আৰু পূব গুৱাহাটী আৰু আপোনালোকে প্ৰতিশ্ৰুতি দিয়ে কাৰ্য সমাপন কৰি লাভ নাই। যদি আপোনালোকে পানীৰ প্ৰাণ পানী আপুনি যদি গুৱাহাটী মহানগৰী মাছমজিয়া আপোনালোকে যদি খোৱা পানী যোগান ধৰিব নোৱাৰে, তেতিয়াহ'লে আপোনালোকৰ ইয়াতকৈ আৰু বিয়া কথা একো নাই বুলি আমি ভাবোঁ। সদৌ গুৱাহাটী ছাত্ৰ সন্থাৰ আহ্বানত গুৱাহাটীৰ 4টাকৈ ঠাইত আপোনাৰ এই সংস্থাটি কাৰ্য গ্ৰহণ কৰা হৈছে বুলি কৈছে। এই সমস্যা উপযুক্ত সময়ত সমাপন নহয়, তেতিয়াহ'লে আপোনালোকে ইয়াতকৈ চৰম দুৰ্ভাগ্যজনক আৰু লজ্জাজনক কথা যে এইখন চৰকাৰ হৈছে আপোনাৰ বিভিন্ন প্ৰতিশ্ৰুতি ভাৰতীয়
গুৱাহাটী মহানগৰীৰ যি বিশুদ্ধ খোৱাপানী সমস্যা আছে এইটো আজি নতুন নহয়, এইটো বহু বছৰ পুৰণি সমস্যা। সমস্যাটো সমাধানৰ কাৰণে বিভিন্ন সময়ত বিভিন্ন দলে গুৱাহাটীবাসী ৰাইজক আহ্বান কৰি আছে। সেইকাৰণে পুনৰবাৰ আমি ৰাজপথৰ পৰা আমি কওঁ গুৱাহাটী মহানগৰীবাসী ৰাইজক ফলাফল লাগে, কাৰণ কিয় গুৱাহাটীৰ কাষেৰে মহাভৈৰৱ এই নদীৰ পানী আনি বিশুদ্ধ কৰি গুৱাহাটী মহানগৰীবাসী কৰিব নোৱাৰাটো বিভাগ আৰু চূড়ান্ত ব্যৰ্থতাৰ কথা আৰু লজ্জাজনক। সেইকাৰণে কওঁ যে অসম চৰকাৰৰ যিসকল বিভাগ আছে, জি এম চি আছে, জি এম ডি আছে, মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ আমি আহ্বান জনাম, প্ৰত্যাহ্বান জনাম, তেওঁৰ যি সাহস আছে এই সমস্যা গুৱাহাটী মহানগৰীৰ বিশুদ্ধ খোৱাপানী সমস্যা এতিয়া সমাধান হ'ব। গুৱাহাটী মহানগৰীবাসী ৰাইজে কিমান তাৰিখৰ পৰা নিয়মিতভাৱে খোৱাপানী খাবলৈ পাব সেই ঘোষণা কৰক, কাৰণ কিয় এই সমস্যা বন্ধ কৰিবলৈ আমি সকলোকে আহ্বান জনাইছোঁ, দাবী জনাইছোঁ, কাৰণ কিয় আৰু টি এম চি আৰু টি এম ডি অকল গুৱাহাটী মহানগৰীবাসী ৰাইজৰ পৰা কৰ সংগ্ৰহ কৰিলে নহ'ব, টেক্স কালেকশ্যন কৰিলে নহ'ব, এই টেক্সৰ কালেকশ্যন কৰাৰ বিনিময়ত গুৱাহাটী মহানগৰীবাসীক যি সা সুবিধা দিব লাগে সেই সা সুবিধাৰ পৰা সম্পূৰ্ণৰূপে আমি বঞ্চিত হৈছোঁ। বিভিন্ন সা সুবিধাৰ কথা বাদেই দিছোঁ, কিন্তু ন্যূনতম খোৱাপানী এই খোৱাপানী দিব লাগে চূড়ান্তভাৱে ব্যৰ্থ হৈছে। কিন্তু তেওঁলোকে টেক্স কৰ সংগ্ৰহ কৰাত কিন্তু তেওঁলোকে ব্যৰ্থতা হোৱা নাই, তেওঁলোকে কিন্তু সফল হৈ আছে, টেক্স ঠিকেই কালেকশ্যন কৰিছে, টেক্স গুৱাহাটী মহানগৰীৰ বাকী ৰাইজে টেক্সৰ ওপৰত টেক্স আমি দি আছোঁ। কিন্তু এই টেক্সৰ সা সুবিধাটো বাদেই গৈছোঁ, পুনৰবাৰ গৈছোঁ সা সুবিধা কথা, কিন্তু যি খোৱাপানী আমি খাবলৈ পাব লাগে কিন্তু আমাৰ মৌলিক অধিকাৰ খোৱাপানীটো সেই সা সুবিধাৰ পৰা আমি বঞ্চিত হৈ আছোঁ। সেইকাৰণে অসম চৰকাৰে মাননীয় মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰক যে আমি কিমান তাৰিখৰ পৰা কোন তাৰিখৰ পৰা আমি খোৱাপানী আমি খাবলৈ পাওঁ। পানী খোৱাপানী আহিব, খোৱাপানী আহিব, খোৱাপানী আহিব, খোৱাপানী আহিব।